অবিশ্বাস্য, আপোনাৰ মোৰ বাবে অসম্ভৱ, কিন্তু যুৱকজনৰ বাবে এয়া এক সাধাৰণ কথা। প্ৰতিভা বুলি ক'বনে ঐশ্বৰিক শক্তি, আপোনাৰ মোৰ বাবে ভয়ৰ কাৰক হ'ব পাৰে বিজুলী তাঁৰ বা ইলেক্ট্ৰিচিটি। উন্মুক্ত বিজুলী তাঁৰৰ ওচৰলৈ যাবলৈ আমি সাহস নকৰোঁ। অলপমান অসাৱধানতাৰ বাবে বৈদ্যুতিক শক্তিয়ে যিকোনো অঘটন কৰিব পাৰে। পিছে এনে এজন যুৱক আছে যাৰ বাবে 11,000 ভল্ট বিদ্যুৎ একো ভয়ৰ কাৰণ নহয়। 1 বা 2 ভল্ট নহয়, শৰীৰৰ মাজেৰে 11,000 ভল্ট পাৰ হৈ গ'লেও কেৰেপ নকৰে যুৱকজনে। কিন্তু কেনেকৈ এয়া সম্ভৱ? বৈদ্যুতিক মানৱ, দেহৰ মাজেৰে পাৰ হৈ যাব পাৰে 11,000 ভল্টৰ বিদ্যুৎ। যুৱকজনৰ নাম দীপক জাংৰা। ভুলবশতঃ কেতিয়াবা সামান্যভাৱে ইলেক্ট্ৰিক শ্বক খালে এজন লোকে বহু সময়লৈ সুস্থিৰ অৱস্থালৈ উভতিব নোৱাৰে। কিন্তু হাৰিয়ানা সোনিপতৰ নিবাসী দীপক জাংৰাৰ বাবে খেলাৰ সামগ্ৰী বিদ্যুৎ শক্তি। উন্মুক্ত বিজুলীৰ তাঁৰ বা ইলেক্ট্ৰিচিটিয়ে একো প্ৰভাৱ পেলাব নোৱাৰে দীপকৰ দেহত। দীপকৰ দেহৰ মাজেৰে পাৰ হৈ যাব পাৰে 11,000 ভল্টৰ বিদ্যুৎ। যুৱকজনৰ মতে 3 বছৰ বয়সতে পোহৰলৈ আহিছিল এই অদ্ভুত শক্তিৰ কথা। এটি বেয়া হোৱা হিটাৰ মেৰামতি কৰোঁতে ঘটনাবশতঃ আৱিষ্কৃত হৈছিল দীপকৰ এই শক্তিৰ কথা। সেই সময়ত হিটাৰৰ উন্মুক্ত তাঁৰ চুইছিল 3 বছৰীয়া দীপকে। তাৰ পাছতো বিদ্যুতৰ শ্বক অনুভৱ নকৰিলে দীপকে। বয়স বৃদ্ধিৰ লগে লগে দীপক অধিক আত্মবিশ্বাসী হৈ পৰে। লাহে লাহে বেলেগ বেলেগ ভল্টৰ বিদ্যুৎ শৰীৰৰ ওপৰত লগাই পৰীক্ষা চলালে দীপক জাংৰাই। ইয়াৰ দ্বাৰা দীপকে প্ৰমাণ কৰি চাইছিল কিমান ভল্টলৈকে সহ্য কৰিব পাৰে। ইয়াৰ পাছতে 11,000লৈকে ভল্ট সহ্য কৰিছিল দীপকে। স্পৰ্শ কৰাই নহয়, জিভাটো উন্মুক্ত তাঁৰ লগাব পাৰে দীপক জাংৰাই। কেৱল এয়াই নহয়, বৈদ্যুতিক তাঁৰ থকা পানীভৰ্তি বাল্টিত নিজৰ মুখো জুবুৰিয়াই দিব পাৰে দীপকে। তথাপিও একোৱেই নহয় দীপকৰ। একাংশ লোকে এয়া দীপকৰ ওপৰত ভগৱানৰ আশীৰ্বাদ বুলি ক'ব খোজে। দীপকৰ এই অদ্ভুত শক্তিক একাংশই দৈৱিক শক্তি বুলিও ক'ব খোজে। এতিয়ালৈকে ৰহস্যৰ বিষয়, কেনেদৰে এয়া সম্ভৱ হ'ব পাৰে? প্লিজ ডোণ্ট ট্ৰাই দিছ এট হোম। অনুগ্ৰহ কৰি ঘৰত এনে কাৰ্য কৰিবলৈ প্ৰয়াস নকৰিব। বিদ্যুতে আপোনাৰ জীৱনলৈ বিপদ কঢ়িয়াব পাৰে। নেশ্যনেল ডেস্ক, ঈশান নিউজ।